আমাৰ যি বিদ্যালয়ৰ এমালগেমেশ্যনৰ প্ৰক্ৰিয়া আছিল, মাৰ্জাৰৰ প্ৰক্ৰিয়া আছিল, এইটো আমি আগুৱাই লৈ গৈছোঁ। অসমখনক কেইটামান জ'নত ভাগ কৰি পেলাই পোনপটীয়াভাৱে আমাৰ সকলো শিক্ষা বিভাগৰ বিষয়া আৰু জিলা বিষয়াসকলৰ মুখামুখি বৈঠক অনুষ্ঠিত কৰি তাত আমি এই বিদ্যালয়ৰ একত্ৰীকৰণ বা মাৰ্জাৰ এই বিষয়সমূহ আমি নিষ্পত্তি কৰাৰ পদক্ষেপ লৈছোঁ। প্ৰথমখন জোনেল বৈঠক আমাৰ অনুষ্ঠিত হৈ গৈছে, বাকী কেইখনো উজনি অসম, নামনি অসম, বৰাক উপত্যকা এইকেইটাও হ'ব। তাতে আমি সমূহীয়াভাৱে সকলো বিষয়া একেলগে বহি মুখামুখিকৈ আমি সমিতি গঠন কৰি বিদ্যালয় একত্ৰীকৰণৰ কাম কৰা হৈছে। এই বিদ্যালয়ৰ একত্ৰীকৰণৰ কাৰণে যিসকল শিক্ষা বিষয়াক নিয়োগ কৰা হৈছে, শিক্ষা বিষয়াসকলে ইটো ব্লকৰ পৰা সিটো ব্লকলৈ গৈ কেতিয়াও চাৰ্ভে কৰা নাই, যাৰ ফলত আজি আমি দেখা পাইছো যে 300তকৈ বেছি ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ তালিকাতো কিন্তু তেওঁলোকৰ নামো একত্ৰীকৰণৰ তালিকাত আহিছে। 300 ষ্টুডেণ্ট থকাৰ পিছতো যদি এখন বিদ্যালয় মাৰ্জাৰ কৰি দিয়া হয়, ক্লোজাৰ কৰি দিয়া হয়, তেনেহলে ইয়াৰ অন্তৰ্নিহিত কাৰণ কি হ'ব পাৰে, সেই কথাটো আমি স্পষ্টভাৱে বুজাৰ অসুবিধা হৈছে।